7 বছৰ ৰজাবাৰী খটিয়াখলি কৈলাহাট বোকাহাট কৈলাহাট গাঁও ভাল পাই পেলাই আহিছিলোঁ অঁ ছোৱালী এজনীও আছে 4 বছৰ এয়া মাক বাপেকৰ বিয়া অঁ দেখিলে দেখিলে চাইছে চাইছে আজি বহুত ভাল লাগিছে আৰু অকণমান দেৰি পাছত সোমৰ ওচৰত বহি আৰু ভাল লাগিব একদম ক'ব নোৱাৰোঁ মানে এই 7 বছৰ যিটো অনুভৱ কৰিবলৈ নাপালোঁ এতিয়া অনুভৱ কৰিছোঁ মানে খুব ভাল লাগিছে আপোনালোককো ধন্যবাদ জনাইছোঁ অঁ সকলোকে এই অনুষ্ঠানটো যোনে হেৰি কৈছে আৰু সকলোকে প্ৰথমে ভাল পোৱা বস্তাটো মানুহজনে দিছিলে বেছিদিন ভাল পোৱা নহয় দুমাহমান ভাল পালোঁ আৰু গুচি আহিলোঁ আৰু ভাল লাগিছে ভাল লাগিছে বহুত ভাল লাগিছে 30 বছৰ হ'ল হয় ল'ৰা আছে নাতিপুতি নাই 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 ল'ৰা বিয়াই পতা নাই বিয়া নাই পতা নাই পতা বয়স হোৱা নাই বিয়া পতা বয়স ভাল লাগিছে হয় 30 বছৰমান হ'ল 30 বছৰ ল'ৰা ছোৱালী ডাঙৰ হ'ল আৰু ছোৱালী বিয়া দিলোঁ অঁ নাতি হোৱা নাই নাতি নাই হোৱা আজি ভাল লাগিছে এতিয়া বিয়া হ'বলৈ পাইছোঁ একদম ধুনীয়া লাগিছে আৰু ভাল লাগিছে খুব ধুনীয়া লাগিছে আয়োজনটো বাৰু ইমান ধুনীয়া হৈছে নহয় খুব ধুনীয়া লাগিছে আৰু একেলগে হ'বলৈ পাইছোঁ খুব ভাল লাগিছে ভাল লাগিছে মই ভবাই নাছিলোঁ এনেকৈ পাম বুলি আজি একদম আনন্দিত বিয়া এয়া আৰু ঘৰৰ অসুবিধা সেইটো কাৰণে পইচা পাতিৰ অসুবিধা সেইটো কাৰণে বিয়া হ'ব নাপালোঁ কিবা একো দিয়া হোৱা নাই আমাৰ একো দিবলগীয়া হোৱা নাই আমি ধুনীয়া হৈছে নাই বিচৰাও নাই বিয়া আহিছোঁ আৰু বিয়া হ'ম আৰু অসুবিধাৰ কাৰণে আহিছোঁ আগবাঢ়ি হয় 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 অঁ কৰিব পৰা নাছিলোঁ এতিয়া পাৰিম আৰু আগবাঢ়ি যাব পাৰিম আৰু এতিয়া ৰানিং 2008 আহিছিলোঁ মোৰ ঘৰ ধেমাজিত ইয়াতে আৰু এখেতৰ লগত প্ৰেম বিবাহ আৰু এতিয়া সমজুৱাকৈ বিয়া যে হৈছোঁ আজি অনুভৱ হৈছে মই আমি দুইজনে বিবাহপাশত আৱদ্ধ হোৱা যেন লাগিছে আজিৰ পৰা আৰু সমূহীয়াকৈতো সেইটোও এটা বেলেগ ফিলিংছ হৈছে আৰু সেয়াই আৰু ঠিকে আছে বিয়া পতা 14 বছৰ হ'ল ভাল পাই আনিছিলোঁ মানে ৰং নাম্বাৰ আৰু তাৰপিছত ঠিকে আছে আজি ভাল লাগিছে আৰু এনেকৈ হেৰি কৰাৰ কাৰণে আজিৰ পৰা ধৰি লওক সমাজৰ স্বীকৃতি সেই এটা পাম আৰু স্বীকৃতি এটা পাম আৰু ধৰি লওক কাম কিছুমান কৰিব পাৰিম আৰু নামঘৰ ধৰি লওক ভাল লাগিছে অঁ মানে কাইবোৰ মানে কৰিবলৈ অকণমান আফচোচ লাগে আৰু এতিয়াৰ পৰা ভাল লাগিব আৰু ওলাই যাব পাৰিম আছে আছে ছোৱালীজনী আছে এজনী 10 বছৰ এজনী 2 বছৰ হোৱা নাই হ'ব আৰু একদম বেলেগ ভাল লাগিছে মানে আজি বিয়া পতা লেখিয়া লাগিছে তাৰমানে অঁ বেলেগকে আমি জানো আৰু নতুনকৈ আমি বিয়া পাতিছোঁ এনেকুৱা লাগিছে নাই জোনমণি পিন্ধাই আনিছিলে বাৰু কলা নাই হয় জোনমণি জোন পিন্ধাই আনিছিলে 10 জনৰ আগত বিয়া নহ'লে এনেই 10 জনৰ আগত আৰু গোপিনী মাতি পেলাই হেৰি হৈছিলে তাৰপিছতে পইচা পাতি অসুবিধাত বিয়া হ'বও পৰা নাই আছিলে আছিলে হয় বেছি দূৰ নহয় একে গাঁও নহয় অকণমান আঁতৰ নাই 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 ল'ৰাহে যায় আগত ছোৱালী নাযায় নহয় আগত বিচাৰি ভালেই লাগিছে